Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি শইকীয়া সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc সেকেন্ড সেমিস্টাৰ ৰিয়েল এনালাইসিস পেপাৰ খনৰ যেটো থাৰ্ড ইউনিট হয় সেই থাৰ্ড ইউনিটটো আমি ডিসকাস কৰিম আৰু সেই থাৰ্ড ইউনিটৰ যিবোৰ টপিক আছে সেই টপিক ফৰবোৰ সম্পৰ্কে তোমালোকে অলৰেডি অৱগত তোমালোকে সিলেবাসটো চাইছা তাত আছে সিৰিজ ঠিক আছে তো সিৰিজ আমি কি হয় আমি সেই সম্পৰ্কে পঢ়িম আৰু সিৰিজৰ লগত যিবোৰ কনসেপ্ট ৰিলেটেড হয় সেই কনসেপ্টবোৰ আমি ভালদৰে লাৰ্ন কৰিম ঠিক আছে এতিয়া তোমালোকে অলৰেডি হাই সেকেন্ডাৰীত পঢ়ি আহিছা যে সিৰিজ কি হয় ঠিক আছে সিৰিজ সম্পৰ্কে তোমালোকে গুটেখিনি কথা আমি তোমালোকে অলৰেডি পঢ়ি আহিছা যদিও তোমালোকে সিৰিজৰ সেই কিছুমান সৰু সৰু কথা শিকি আহিছা তাৰে কিছুমান এক্সটেনশন আছে সো যিবোৰ এক্সটেনশন তোমালোকে এই ডিগ্ৰী ম্যাথমেটিক্সত তোমালোকে শিকিব লাগিব সেইবোৰ আমি আজি এই ভিডিওটোৰ জৰিয়তে আমি আলোচনা কৰিম ঠিক আছে সো এই সিরিজ যেটো টপিক হয় সেই টপিকটোৰ বাবে ভিডিও 3-4টা মান ভিডিও তোমালোকৰ প্ৰয়োজন হৈ আহি পৰিব আৰু এই 3-4টা ভিডিওৰ জৰিয়তে মই তোমালোকৰ সেই টপিকখিনি আমি ভালদৰে আলোচনা কৰিবলৈ ট্ৰাই কৰিম ঠিক আছে তো ফাৰ্স্ট লুক এট দ্য ডেফিনিশন অফ এ সিরিজ সো তোমালোকে ভালকে মন কৰিবা যে সিরিজৰ ডেফিনিশনটো কি হয় ঠিক আছে তো সিরিজ বুলি ক'লে তোমালোকে কি বুজা আৰু অসমীয়াত ক'লে আমি কি কম সো কি কম শ্ৰেণী বুলি কম ঠিক আছে x equal to say আমি এটা সিকোয়েন্স কনসিডাৰ কৰিলো which is defined in r ঠিক আছে তো এটা সিকোয়েন্স আমি কনসিডাৰ কৰিছো আৰু ইয়াক আমি ডিফাইন কোড কৰিছো আমি ইয়াক ডিফাইন কৰিছো ইন সেট অফ ৰিয়েল নাম্বাৰস ঠিক আছে এতিয়া তোমালোকে মন কৰিবা এতিয়া এই সিরিজটো যদি টার্ম বিলাক আমি কালেক্ট কৰো লাইক এনেকে সোচোন টার্মস বিলাক কেনেকুৱা ধৰণৰ হ'ব পাৰে 1 = n = 1 পুট কৰি দিয়া লগে x1 পাম দেন x2 পাম n ৰ ভ্যালু 2 পুট কৰাৰ লগে লগে দেন আমি 3 পুট কৰাৰ লগে লগে 3 পাম দেন x4 পাম দেন এন্ড সো অন এতিয়া তোমালোকে যদি মন কৰা যে এই সিরিজৰ সৰি এই যি সিকোয়েন্সৰ যিবোৰ টার্মস হয় সেই টার্মস বিলাক যদি আমি এড কৰি দিও ঠিক আছে দেন আমি কি পাম দেন দা এক্সপ্রেশন আমি যেটো এক্সপ্রেশন পাম দেন দা এক্সপ্রেশন আমি যেটো এক্সপ্রেশন পাম লাইক এনেকুৱা x1 + x2 + x3 + ... xn যদি আমি ফাইনাইট টার্ম থকা বুলি কনসিডাৰ কৰি বলা সিরিজটো আমি টার্মস বি এড কৰি দিও x1 + x2 + x3 + ... xn তেতিয়া হলে এই যেটো এক্সপ্রেশন পাম এই এক্সপ্রেশনটোক আমি কি কম this expression then the expression is called আমি সিরিজ বুলি কম ঠিক আছে so this is the basic definition of a series এতিয়া সিরিজ দুটা টাইপৰ থাকে ঠিক আছে so series দুটা টাইপৰ আছে there are two kinds of series তোমালোকে সেই দুইটা সিরিজৰ সম্পৰ্কে তোমালোকে হাই সেকেন্ডাৰীত পঢ়িছিলা so series কেইটা টাইপৰ আছে there are two types of series so এটা হৈছে finite আৰু এটা আছে infinite ঠিক আছে সো ফাইনাইট সিরিজ কি হয় যেটো অলপ আগতে এক্সপ্রেশন লিখিছো x1 + x2 + ইয়াৰে যদি ফাইনাইট নাম্বাৰস অফ টার্মস যদি এড কৰি বলে সিকোয়েন্সৰ ফাইনাইট নাম্বাৰস অফ টার্মস এড কৰি বলে যদি বনোৱা যায় এটা সিরিজ এই এক্সপ্রেশনটো আমি কি কম ফাইনাইট সিরিজ বুলি কম আকৌ ইনফাইনাইট সিরিজটো আমি কেনেকৈ দৰে লিখো তোমালোকে জানাই যেতিয়া এই n ৰ ভ্যালুটো আমি ডাঙৰ কৰি কৰি গৈ থাকো দ্যাট মিন্স n টেন্ডস টু ইনফিনিটি গুলোকে লৈ পেলাই সিকোয়েন্সৰ টার্মস বিলাক যদি এড কৰি যাও তেতিয়া হলে যেটো এক্সপ্রেশন পাম তা আমি ইনফাইনাইট সিরিজ বুলি কম ঠিক আছে আৰু ইনফাইনাইট সিরিজৰ যেটো নোটেশন হয় তো নোটেশনটো মন কৰা summation 1 from n to n from summation n runs from 1 to infinity and it is written as in this way that means summation n from 1 to infinity xn so in this way we denote a infinite series আৰু ইয়াৰ summation টো কেনেকুৱা হ'ব ইয়াৰ summation টো তোমালোকে মন কৰা x1 + x2 + x3 + ... xn + ... ঠিক আছে that means টার্মস বিলাক এড হৈ গৈ থাকিব আপ টু কলৈকে ইনফিনিটি লৈকে এড হৈ যাব তেতিয়া এই ক্ষেত্ৰত আমি তাক কম ইনফাইনাইট সিরিজ এতিয়া আমি ফাইনাইট সিরিজ এটা এড কৰিলে কিছুমান পাৰ্টিকুলাৰ ফৰ্মুলা পাইছিলো তোমালোকে হাই সেকেন্ডাৰীত মনত আছে হাই সেকেন্ডাৰীত পঢ়া মনত আছে যে হাই সেকেন্ডাৰীত তোমালোকে পঢ়িছিলা যে 1 + 2 + 3 up to say আমি 10 লকে এড কৰো তো 10 লকে যদি এড কৰো তেতিয়া হলে ইয়াৰ সামেশন কি তো these are nothing but sum of first 10 natural numbers so first
যদি n from 1 to 10 লৈকে তোমালোকে ৰান কৰি দিয়া তেতিয়া হলে কিমান পাবা সামেশনটো কি হয় তো n into n plus 1 divided by 2 পাইছিলা ঠিক আছে সো এটো সামেশন এনেকৈ পাইছিল তোমালোকে এই সামেশন ব্লক পঢ়িছিলা ঠিক আছে আৰু এইবোৰ আছিল কি ফাইনাইট সিৰিজৰ বাবে সামেশন এতিয়া এই ডিগ্ৰী ম্যাথমেটিক্সত আমি বেসিক্যালি এটা ইনফাইনাইট সিৰিজৰ বাবে আমি সামটো কেনেকৈ ক্যালকুলেট কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিম আৰু ইনফাইনাইট সিৰিজৰ বাবে আমি কি কৰিম কনভাৰ্জেন্স টেস্ট ব্লক আমি পঢ়িম ঠিক আছে দ্যাট মিন্স এটা ইনফাইনাইট সিৰিজ কেতিয়া কনভাৰ্জ হ'ব সেই কন্ডিশনস ব্লক আমি পঢ়িম আৰু সেই কন্ডিশনস ব্লক কেনেকৈ পঢ়িম উইথ দ্য হেল্প অফ সার্টেন টেস্ট ঠিক আছে সো ফার্স্ট আমি আলোচনা কৰিম ইনফাইনাইট সিৰিজৰ কনভাৰ্জেন্স যেটো ক্ৰাইটেৰিয়া হয় ঠিক আছে সো তাৰ বাবে আমি সিকোয়েন্স অফ পার্শিয়াল সাম কি হয় তো the partial sum of a series কি হয় সো সেই কথাটো আমি ফার্স্ট জানি লব লাগিব ঠিক আছে তো মন কৰিবা সো এই সিরিজটো এসোৱা তোমালোকে n from 1 to infinity xn সো সে এই সিরিজটো মন কৰা সো ইয়াৰ সামেশনটো কৰিলে কি পাবা x1 plus x2 plus x3 plus x4 plus dot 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 plus xn plus dot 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 and so on এতিয়া সোৱা আমি এতিয়া পঢ়িম কি partial sum of a series পঢ়িম ঠিক আছে so we first understand what is partial sum of a series আৰু তাৰ পাছত আমি এই partial sum of a seriesৰ কনভাৰ্জেন্সৰ কথা আমি আলোচনা কৰিম আৰু এই partial sum of seriesৰ কনভাৰ্জেন্সৰ লগত ৰিলেট কৰি এটা সিরিজ কেতিয়া কনভাৰ্জেন্স হয় তো সেই খিনি কথা আমি এই ভিডিওটো ভালদৰে আমি আলোচনা কৰিবলৈ যত্ন কৰিম ঠিক আছে সো তোমালোকে ভালদৰে ভিডিওটো স্কিপ নকৰাকৈ চাবলৈ যত্ন কৰিবা ঠিক আছে সো ফার্স্ট আমি শিকিনো partial sum of series so for that let us denote s1 equal to আমি ধৰি লওঁ ফার্স্ট যেটো টার্ম হয় ফার্স্ট এটা টার্মৰ যোগফল বুলি ধৰি লওঁ দেন s2 ক আমি ধৰি লওঁ প্ৰথম দুটা টাৰ্মৰ যোগফল তো কি হ'ব x1 plus x2 হ'ব ঠিক আছে তো ইন দিস ওয়ে s3 ক আমি ধৰি লওঁ ফার্স্ট তিনিটা টাৰ্মৰ যোগফল x1 plus x2 plus x3 ঠিক আছে সো ইন দিস ওয়ে ডট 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 তো sn ধৰি লওঁ আমি প্ৰথম সো sn লিখি আমি k বুলি ধৰি লওঁ xsk আমি ধৰি লওঁ প্ৰথম k টা টাৰ্মৰ যোগফল ঠিক আছে x1 সো ইয়াতে 1 দিয়া লগে এটা টাৰ্মৰ যোগফল পাইছা আৰু 2 দিয়া লগে দুটা টাৰ্মৰ যোগফল পাইছা 3 দিয়া লগে তিনটা টাৰ্মৰ যোগফল পাইছা তো k দিয়া লগে কেটা টাৰ্মৰ যোগফল পাবা x1 plus x2 plus x3 plus so on up to কেটা টাৰ্মৰ যোগফল পাবা কেটা টাৰ্মৰ তোমালোকে যোগফল পাবা ঠিক আছে সো কেটা টাৰ্মৰ আমি যোগফল পাইছো তোমালোকে ক্লিয়াৰলি দেখা পাইছা এতিয়া ভালকে তোমালোকে মন কৰিবা ঠিক আছে এতিয়া ইয়াক কোৱা হয় এই যেটো এক্সপ্ৰেশন হয় কেটা টাৰ্মৰ যোগফল আমি যেটো পালো দিস এক্সপ্ৰেশন ইজ কল্ড that means এই গোটেইকিটা এক্সপ্ৰেশনকে আমি কি বুলি কম একচুয়ালি সেই কথাটো আমি আলোচনা কৰি আছো that means series of partial sums মানে partial sum of a series পঢ়ি আছো তো আমি কি কৰিছো একচুয়ালি বেসিক্যালি আমি সিরিজৰ টাৰ্মবিলাক কালেক্ট কৰি যোগ কৰি আছো আৰু সেইবোৰ কেনেকৈ ডিনোট কৰিছো s1 বুলি কোৱা লগে এটা টাৰ্মৰ যোগফল s2 বুলি ক'লে দুটা টাৰ্ম s3 বুলি ক'লে তিনটা টাৰ্মৰ যোগফল and sk বুলি কোৱা লগে কেটা টাৰ্মৰ যোগফল and this expression so then this number actually expression বুলি নকৈ আমি numbers বুলি ক'লে শুদ্ধ হ'ব বেছি প্ৰপাৰ হ'ব কিয় কাৰণে এটা টাৰ্মৰ যোগফল বুলি ক'লে মানে এই সিরিজটোৰ এটা টাৰ্মৰ যোগফল বুলি কোৱা লগে এটা নাম্বাৰে হয় ৰাইট আৰু দুটা টাৰ্মৰ যোগফল বুলি কোৱা লগে যোগ কৰা লগে এটা নাম্বাৰে পাবা গতিকে আমি numbers বুলি ক'লে বেছি প্ৰপাৰ হ'ব কথাটো so the numbers sk are called তো sk ইমান জেনারেল ওয়েট লিখিছো কাৰণ k ঠাই যদি 1 পুট কৰি দিয়া মানে ফার্স্ট পার্শিয়াল সাম তো পাবা তো s2 k এর সাইড 2 পুট কৰি দিয়া লগে সেকেন্ড পার্শিয়াল সাম তো পাবা দুটা টাৰ্মৰ যোগফল পাবা ইন দিস ওয়ে k লিখিলে x suffix k লিখা লগে k টা টাৰ্মৰ যোগফল পাবা the numbers sk are called series of partial sum বুলি কোৱা হয় ঠিক আছে তো এই কথাটো তোমালোকে ভালকৈ মনত ৰাখিবা that means sk আমি কি কম series of আমি partial sum বুলি ক'লে আমি কম রাইট তো series of partial sum তোমালোকে কি গম পালা এতিয়া এটা কথা আমি আলোচনা কৰিম যে এটা সিরিজ কেতিয়া কনভার্জেন্স হয় আৰু এই সিরিজৰ যেটো কনভার্জেন্স হোৱা কথাটো
এই সিরিজ অফ পার্শিয়াল সামৰ লগত কেনেকৈ ৰিলেট হৈ আছে সেই কথাটো তোমালোকে ভালদৰে মন কৰিবা এতিয়া ঠিক আছে now we are going to discuss convergence of series ঠিক আছে তো convergence of আমি বেসিক্যালি ইনফাইনাইট সিরিজৰ কথা কৈ আছো সো কনসিডাৰ কৰি লৈছো এই ইনফাইনাইট সিরিজটো ঠিক আছে তো এইটো কেতিয়া কনভাৰ্জেন্স হ'ব সেই কথাটো আলোচনা কৰিম সো the condition is what if limit k tends to infinity sk equal to যদি s হয় ঠিক আছে that means the limit and k tends to infinity sk equal to s হয় that means যদি এই series of partial sum sk to যদি convergence হয় that means এটা particular finite numbers or লৈ যদি approach কৰে which is denoted as s small s তেতিয়া হলে আমি কি কম then the series summation and from 1 to infinity sk sorry yate xn asile xn is convergent বুলি কম ঠিক আছে সো এই কথাবিলাক তোমালোকে মনত ৰাখিব লাগিব এই কনসেপ্টবিলাক মনত ৰাখিব লাগিব সো নো ডাউট তোমালোকে যিখিনি সিকোয়েন্সৰ লগত ৰিলেটেড থিওৰামছ পঢ়িছিলা সেকেন্ড ইউনিটত যিবোৰ প্ৰবলেমছ কৰিছিলা সো সেকেন্ড ইউনিটৰ যিমানখিনি টপিক আছিল সেই টপিকখিনিৰ কম্পেৰিজনত এখিনি অলপ সহজেই পাবা বাট ইয়াতো কিছুমান সৰু সৰু কনসেপ্ট লুকাই আছে ইনহেৰেন্ট কনসেপ্ট আছে সেই কনসেপ্টবিলাক তোমালোকে ভালকে যদি লাৰ্ন কৰি যোৱা দেন ইউ আৰ কেপেবল অফ solving all the problems related to convergence of series by using the test which I am going to explain with you ঠিক আছে সি কেটা আমি তোমালোকৰ লগত এতিয়া আলোচনা কৰিম লাহে লাহে আজি এই ভিডিওটোৰ হয়তো গোটেইকেইটা টেষ্ট আলোচনা কৰিবলৈ সক্ষম নহব পাৰো কিন্তু সো নেক্সট যিকেইটা ভিডিও হ'ব নেক্সট যিকেইটা আপকামিং ভিডিওছ আহি আছে তোমালোকৰ কাৰণে সেইকেইটা ভিডিওত তোমালোকে গোটেইকেইটা টেষ্টৰ সম্পৰ্কে গম পাবা আৰু সেই টেষ্টকেইটা জৰিয়তে তোমালোকে সিৰিজৰ এটা ইনফাইনাইট সিৰিজৰ কনভাৰ্জেন্স টেষ্ট তোমালোকে কৰিব পাৰিবা ঠিক আছে এতিয়া এটা কথা গম পালো যে সিকোয়েন্স অফ পাৰ্শিয়াল সামৰ যদি লিমিটটো এক্সিষ্ট হয় ইফ দিস লিমিট ইজ এক্সিষ্ট that means limit k tends to infinity as k equal to যদি এটা ফাইনাইট নাম্বাৰ হয় তেতিয়া হলে আমি এই সিরিজটো কি ক'ব পাৰো কনভাৰ্জেন্স বুলি পেলাই আমি ক'ব পাৰো ঠিক আছে এতিয়া সোৱা এই কথাটোৰে যদি স্টেটমেন্ট ইয়াৰ নেগেশনটো সোৱা সো নেগেশন অফ দিস স্টেটমেন্ট সো এটো এটা ম্যাথমেটিক্যাল স্টেটমেন্ট হয় সো ইয়াৰ নেগেশনটো কি হয় সো এই নেগেশন যেটো স্টেটমেন্ট আমি চাম সেই নেগেশন যেটো স্টেটমেন্ট হয় সেই স্টেটমেন্টৰ পৰা তোমালোকে এটা সিরিজ কেতিয়া ডাইভাৰজেন্ট হ'ব সেই কথাটো গম পাই যাবা সো মানে ইয়াক যদি স্টেটমেন্ট s বুলি দিও ইয়াৰ নেগেশনটো কি হ'ব নট s হ'ব ৰাইট সো ইয়াৰ নেগেশনটো যদি সোৱা তো ইয়াৰ পৰা কি গম পাবা যে ইফ লিমিট k tends to infinity sk যদি not equal to s হয় that means not equal to s নহয় যদি লিমিট k tends to infinity sk does not exist বুলি দিয়া does not exist so etu pura koa hoise je if this exist ঠিক আছে that means first statement koa ase je limit k tends to infinity sk equal to s that means this limit exists titia hole tumaloke kobo pariba that this series is convergent so here jodi negation to swa not s to swa it limit k tends to infinity sk does not exist jodi etu limit to exist no kore then ki kobo paru then the series summation and from 1 to infinity xn is কি কম আমি in this case is divergent বুলি কম ঠিক আছে সো ইয়াৰ পৰা তোমালোকে গম পালা সিকোয়েন্স সিরিজ অফ পার্শিয়াল সামৰ পৰা তোমালোকে গম পালা যে সিরিজ অফ পার্শিয়াল সামৰ কোনটো কনসেপ্ট ইউজ কৰি কোনটো কন্ডিশন ইউজ কৰি পেলাই তোমালোকে এটা সিরিজ কনভাৰ্জেন্ট হ'ব বুলি পেলাই তোমালোকে জানিব পাৰা সো সেই কনসেপ্টটো হ'ল যে ইফ লিমিট k tends to infinity sk equal to s that is the limit k tends to infinity sk is exist আৰু s to কি হৈছে এটা ফাইনাইট নাম্বাৰ তেতিয়া হলে the series is convergent so ইয়াৰ নেগেশনটো যদি সোৱা তো তাৰ পৰা গম পাবা যে কেতিয়া এটা সিরিজ ডাইভাৰজেন্ট হ'ব পাৰে ইন ইনফাইনাইট সিরিজ কেতিয়া ডাইভাৰজেন্ট হ'ব when an infinite series is said to be divergent and the condition for a divergence of a series is what if limit k tends to infinity sk does not exist then the series summation n from 1 to infinity xn is divergent okay so বুজি পাইছা তো এতিয়া আমি এটা থিওৰাম আছে থিওৰাম হিচাপে লোৱা এক্সাৰসাইজ হিচাপেও ল'ব পাৰা সো সেই আমি পাৰ্টিকুলাৰ যেটো এক্সাৰসাইজ
আমি সেইটো আলোচনা কৰিম ঠিক আছে সো তোমালোকে চোৱা এটা এক্সাৰসাইজ আছে look at the exercise the geometric sequence x equal to r to the power n x equal to r to the power n and from 0 to infinity ঠিক আছে the geometric sequence x equal to r to the power n and from 0 to infinity generates the geometric series and from 0 to infinity r to the power n and if we break it that means summation to jodi ami khuli diu if we open the summation then what we will have 1 plus r square plus dot in this way ইয়াৰ পাছত থাকিব r to the power n minus 1 then plus dot and so on আমি নেকে ট্ৰান্সফাৰ গৈ থাকিব ঠিক আছে আৰু ইয়াতে কি দিয়া আছে ভালকে মন কৰিবা গোটে স্টেটমেন্টটো কমপ্লিট হোৱা নাই এতিয়ালৈকে আমাক কি দিয়া আছে the geometric sequence x equal to r to the power n where n runs from 0 to infinity generates the geometric series that means a is to geometric sequence way sequence to কাক জেনাৰেট কৰিবলৈ দিয়া আছে the geometric series a symmetric series to জেনাৰেট কৰিবলৈ দিয়া আছে আৰু লগতে দিয়া আছে this geometric series আৰু এটা ইয়াতে ক্লেম কৰা আছে তো the claim is what this geometric series is convergent the geometric series is convergent a geometric series to convergence hobo ketia if mod of r that means common ratio here jodi common ratio to mod lua modulus loi pela jodi less than 1 poa convergent hobo and divergent ketia hobo tomaloke mon kora if mod of r is greater than 1 hobo ঠিক আছে তো the geometric series তোমালোকে চোৱা the geometric series a geometric series to a geometric sequence to x equal to r to the power n where n runs from 0 to infinity generates কাক জেনাৰেট কৰে geometric series n runs from 0 to infinity r to the power n a is to geometric series হয় হেতু জেনাৰেট কৰে বুলি দিয়া আছে and this geometric series our claim is what this geometric series is convergent ketia hobo jetia the common ratio is to modulus loba he modulus to jodi less than 1 hoy then it converges and divergent ketia hobo if mod of r is greater than 1 অর্থাৎ যদি common ratio to modulus loa it is greater than 1 then it is divergent so সেই কথাখিনি এটো আমি প্রুফ কৰিব লাগিব ঠিক আছে so এটো লিখি লবা so we are going to prove it now so proof to সোৱা ভালকে তো proof to basically আমি কেনেকে কৰিম মই কৈ লৈছো যেটো অলপ আগতে কনসেপ্ট আমি আলোচনা কৰিলো that is এটা সিরিজ কেতিয়া কনভার্জেন্ট হয় by the help of the partial sum of a series যেটো কনসেপ্ট লৈ পেলাই that means partial sum or যেটো লিমিটৰ এক্সিস্টেন্সৰ কথা কৈছিল অলপ আগতে যে যদি লিমিট টু partial sum or series of partial sum যদি লিমিট টু যদি তাৰ এক্সিস্ট হয় আৰু টু ফাইনাইট হয় তেতিয়া হলে সিরিজ টু কনভার্জেন্ট হ'ব সেই কনসেপ্ট ইউজ কৰি বলে আমি এটো প্রুফ কৰিব গৈ আছো তো তাৰ কাৰণে আমি ধৰি লৈছো sn আমি কনসিডাৰ কৰিছো সে sn equal to 1 plus r that means partial sum of the given যেটো series হয় that is r to the power n runs from 0 to infinity আৰু কি পাইছিলো 1 plus r square plus dot plus r to the power n minus 1 plus so on পাইছিলো এই যেটো পাইছিলো হেতু আমি এই যেটো সিরিজ পাইছিলো দিয়া আছিল আমাক সেই দিয়া সিরিজটো আমি sn তো কি বুলি ডিনোট কৰিছো ইয়াৰ ফাইনাইট নাম্বাৰস অফ টাৰ্মছ অৰ কি হয় পার্শিয়াল সাম হয় ঠিক আছে সিরিজ টু ফাইনাইট নাম্বাৰস আৰু তাকে কি কওঁ সিরিজ অফ পার্শিয়াল সাম অফ দ্য সিরিজ বুলি কওঁ তো sn ইকুয়াল টু আমি ধৰি লৈছো তো সিকোয়েন্স অফ পার্শিয়াল সাম বুলি ক'ব পৰা তো কি লিখিম 1 plus r square plus so on plus কি হ'ব ইয়াতে up to r to the power n minus 1 হ'ব ঠিক আছে তো sn কিমান হ'ব 1 plus r square plus dot plus r to the power n minus 1 লৈকে হ'ব ঠিক আছে এতিয়া আমি এই ইয়াক ইকুয়েশন নম্বৰ 1 বুলি দিয়া
এতিয়া 1 ত আমি যদি r এ যদি মাল্টিপ্লাই কৰি দিও ৰাইট হ্যান্ড সাইড আৰু লেফট হ্যান্ড সাইডত তোমালোকে কি পাবা চোৱাচোন তো r এ যদি ৰাইট হ্যান্ড সাইডৰ টাৰ্মখিনি মাল্টিপ্লাই কৰা কি পাবা r প্লাস পাৱাৰ টু বাঢ়ি বাঢ়ি গৈ থাকিব r কিউব প্লাস so on লাস্ট টাৰ্মটো r টু দি পাৱাৰ n - 1 আছে সো r এ মাল্টিপ্লাই কৰি দিলে r টু দি পাৱাৰ n হ'ব সো সে দিস ইজ ডিনোটেড এজ 2 এতিয়া 1 মাইনাস যদি 2 কৰি দিয়া তো তোমালোকে দেখিবা কি পাবা sn টো কমন আহিব 1 মাইনাস r হ'ব এন্ড ৰাইট হ্যান্ড সাইডত তোমালোকে চোৱা এই 1 ৰ পৰা 2 টো মাইনাস কৰি দিলে 1 টো থাকিব বাকি ৰখিব বাকি r a r টো কাটা a r টো লগত a r টো কাটা যাব a r স্কয়াৰ লগত a r স্কয়াৰ টো কাটা যাব দ্যাট মিন্স মাইনাস কৰি দিয়া লগে r - r 0 হৈ যাব r স্কয়াৰ - r স্কয়াৰ 0 হৈ যাব সো মাইনাস হৈ পলে কিছুমান টাৰ্ম কমন টাৰ্মছ লা কেনসেল হৈ আলটিমেটলি থাকিবগৈ 1 মাইনাস এই rn ৰ আগত কি আছে তো rn ৰ আগত কি আছে এই 2 নম্বৰ যি ইকুৱেচন rn ৰ আগত r টু দি পাৱাৰ n - 1 আছে দ্যাট মিন্স ইয়াৰ মাজত ডট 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 দিয়া প্লাস ইয়াৰ rn ৰ আগত কি আছে r টু দি পাৱাৰ n - 1 আছে তো 1 নম্বৰ ইকুৱেচনটোত r - n - 1 ৰ যি r টু দি পাৱাৰ n - 1 যিটো টাৰ্ম আছে সেই টাৰ্মটোৰ লগত এই 2 নম্বৰ যিটো ইকুৱেচন আছে 2 নম্বৰ ইকুৱেচনৰ rn ৰ আগৰ যিটো টাৰ্ম আছে r টু দি পাৱাৰ n - 1 ৰ লগত কেনসেল হৈ যাব আৰু ফাইনালি ইয়াত থাকিবগৈ অকল 1 মাইনাস r টু দি পাৱাৰ n থাকিব ঠিক আছে তো ইয়াৰ পৰা আমি আলটিমেটলি পাম sn ইকুৱেল টু হোৱাট 1 মাইনাস r টু দি পাৱাৰ n ডিভাইডেড বাই 1 মাইনাস r সো আমি সিরিজ অফ পার্সিয়াল সাম আমি কি পাইছো sn ইকুয়াল টু 1 মাইনাস r টু দি পাৱাৰ n ডিভাইডেড বাই 1 মাইনাস r আমি পাইছো ঠিক আছে সো ফৰ দ্য গিভেন সিরিজ দ্য সিরিজ অফ পার্সিয়াল সাম n sn আমি কিমান পাইছো 1 মাইনাস r টু দি পাৱাৰ n 1 মাইনাস r এতিয়া আমি চেক কৰিব লাগিব যে আমি যদি লিমিট n টেন্ডস টু ইনফিনিটি লওঁ নাও we are going to check limit n tends to যদি ইনফিনিটি লওঁ sn তেতিয়া হলে আমি ফাইনাইট ভ্যালু এটা পাব পাৰো নে নোৱাৰো যদি ফাইনাইট ভ্যালু পাব পাৰো তেতিয়া হলে আমি কম কনভাৰ্জন আদাৰৱাইজ ডাইভাৰ্জন আৰু তাৰ কাৰণে কি কন্ডিশন ইউজ কৰিম যিটো কন্ডিশন যি দুটা কন্ডিশন আমাক দিয়া আছে আৰু যাৰ বাবে আমি কনভাৰ্জন চেক কৰিব লাগে সেই কিটা কন্ডিশন কি কি হয় mod of r যদি less than 1 হয় আমি দেখাব লাগে যে সিরিজ টু কনভাৰ্জন আৰু mod of r greater than যদি 1 হয় তেতিয়া আমি দেখাব লাগে যে সিরিজ টু ডাইভাৰ্জন হ'ব সো আমি ফার্স্ট কনসিডারেশন টু লওঁ সে আমি কনসিডার আমি লওঁ ফার্স্ট কেস টু লওঁ কেস 1 বুলি দি দিছো কেস 1 let mod of r is less than 1 লৈ লৈছো ঠিক আছে তো লিমিট যদি লৈ লোৱা লিমিট n টেন্ডস টু ইনফিনিটি sn লৈ লোৱা তো ইয়াত লিমিট লব গৈছো তো কি পাবা লিমিট n টেন্ডস টু ইনফিনিটি 1 মাইনাস r টু দি পাৱাৰ n ডিভাইডেড বাই 1 মাইনাস r ঠিক আছে সো এই ক্ষেত্ৰত তোমালোকে চোৱা যেতিয়া mod r less than 1 হ'ব দ্যাট মিন্স r ভ্যালু টু সে mod of সো r ভ্যালু টু তোমালোকে চোৱা লিমিটৰ হাই সেকেন্ডাৰী লিমিটৰ কনসেপ্টত পঢ়িছিলা যে লিমিট n টেন্ডস টু ইনফিনিটি a টু দি পাৱাৰ n ইকুৱেল টু কি হয় দুটা ভ্যালু আমি পাইছিলো এটা হৈছে 0 if a is less than 1 আৰু এটা পাইছিলো ইনফিনিটি if a is greater than 1 এটা আছে mod of r that means r টো পজিটিভলি কনসিডাৰ কৰিছে r টো less than 1 বুলি কৈছে ঠিক আছে less than 1 বুলি ক'লে সো লিমিট তো তোমালোকে সো লিমিট n টেন্ডস টু ইনফিনিটি r টু দি পাৱাৰ n কি হৈ যাব তো দিস উইল বি 0 সো আলটিমেটলি এই লিমিট লোৱা পাছত কি থাকিব 1 বাই 1 মাইনাস r আৰু r টো এটা কমন ৰেশিও হয় এটো এটা নাম্বাৰে হয় আৰু যেহেতু r টো এটা ফাইনাইট ভ্যালু 1 to the finite value ultimately this value is a finite value ঠিক আছে so 1 by 1 minus r so আমি পালো কি the limit তোমালোকে দেখিছা ইয়াৰ পৰা limit n tends to infinity sn is exist so exist কৰিছে so ইয়াৰ পৰা আমি কি পাম so the series n from 0 to infinity r to the power n is the geometric series r to the power n where n runs from 0 to infinity is convergent ঠিক আছে সো যেটো কনসেপ্ট অলপ আগতে পঢ়িছিলো সিরিজ অফ পার্সিয়াল সামৰ লগত ৰিলেটেড কনভাৰ্জেন্স অফ এ সিরিজ যেটো টপিক পঢ়িছিলো অলপ আগতে সেই কনসেপ্টটো ইউজ কৰিবলৈ আমি আলটিমেটলি কনক্লুড কৰিব পাৰো যে the summation n from 0 to infinity r to the power n that is this symmetric series is convergent so moving to the next case to next case চোৱা case number 2 ত আমি কি লব লাগে mod of r is greater than 1 লব লাগে আৰু এই ক্ষেত্ৰত আমি ডাইভাৰ্জেন্ট দেখাব লাগে এতিয়া চোৱা তোমালোকে by using the same concept of limit that is limit n tends to infinity a to the power n is infinity if a is greater than 1 এটা তোমালোকে সোয়া directly ইয়াতে r mod of r is greater than 1 that means r to positive which is greater than 1 ৰ ক্ষেত্ৰত limit n tends to infinity r to the power n কিমান হ'ব equal to infinity হ'ব by using this concept of limit তো ইয়াৰ পৰা তোমালোকে ultimately infinity পাবা 1 minus infinity divided by 1 minus r means up to again infinity হ'ব so in this case the geometric series in this case the geometric series summation n from 0 to infinity r to the power n is
divergent. So our proof is done. তো এটা জিমেট্ৰিক সিৰিজ তোমালোকে গম পালা যে কেতিয়া কনভাৰ্জেন্ট হয় যেতিয়া কমন ৰেশিওটো মড লৈ পেলাই লেছ দেন 1 পাউণ্ড এটা কনভাৰ্জেন্ট আৰু যেতিয়া কমন ৰেশিওটোৰ মড ল mod to সেই mod to that means absolute value of the common ratio is greater than 1 then we can say the series is what divergent. Okay, so এইখিনি কথা মনত ৰাখিবা এক্সামত আহিব পাৰে তো এই কনসেপ্ট বিলাক ভালকে তোমালোকে লাৰ্ন কৰিব ট্ৰাই কৰিবা ঠিক আছে so now let's solve a problem which is related to series of partial sum to as exercise লোৱা তো আমি চেক কৰিব লাগে so that আমি কি চেক কৰিব লাগে so কৰিব লাগে so that summation n from 1 to infinity 1 by n into n plus 1 is convergent and converges to 1 বুলি আমি show কৰিব লাগে ঠিক আছে let's solve it solution to চোৱা তোমালোকে so given এটা চোৱা তোমালোকে summation n from 1 to infinity ইয়াত n কি দিয়া আছে তো this term is the n nothing but n বুলি লিখিব পাৰা xn বুলি লিখিব পাৰা sequence কি দিয়া আছে ইয়াতে given n বুলি লিখিছো 1 by n into n plus 1 আৰু ইয়াৰ convergence test কৰিবৰ কাৰণে আমি কি concept use কৰিম যে sequence of partial sum that means partial sum of the series যদি তাৰ লিমিট ল n tends to infinity বা k tends to infinity যদি sn ধৰা n tends to infinity যদি sk ধৰা k tends to infinity লোৱা তেতিয়া হলে তাৰ পৰা যদি তোমালোকে ultimately limit to সেই series of partial sum ৰ যিটো limit to exist পোৱা তেতিয়া হলে তোমালোকে ক'ব পাৰিবা the series is convergent আৰু series of that means partial sum of the series that means k tends to infinity sk যদি যিটো পইণ্টলৈ কনভাৰ্জ কৰে s লৈ যিটো কনভাৰ্জ কৰে ultimately আমি ক'ব পাৰো যে the sum of the series sn also converges to what এটো কলৈ কনভাৰ্জ কৰে এই s লৈকে কনভাৰ্জ কৰিব সো এই কথাটো তোমালোকে আগৰ যেটো কনসেপ্ট আমি লাৰ্ন কৰিছিলো সেই কথাটো আমি সেই কথাটোৰ পৰা আমি গম পাওঁ ঠিক আছে সো তোমালোকে মনত ৰাখিবা মই ভালকে আকৌ এবাৰ কৈ দিছো কনসেপ্টটো যে এটা কথা আমি জানো যে সিৰিজ অফ পাৰ্শিয়াল সামটোৰ যদি লিমিটটো এক্সিষ্ট হয় তেতিয়া হলে আমি ক'ব পাৰো যে সিৰিজটো কনভাৰ্জেন্ট হ'ব আৰু এট দ্য সেম টাইম যদি এই লিমিটটো যেটো লিমিট তলে কনভাৰ্জ কৰে দ্যাট মিন্স সিৰিজ অফ পাৰ্শিয়াল সামটো যোনটো লিমিটলৈ কনভাৰ্জ কৰে সেই লিমিটটো লৈকে সিৰিজটো কনভাৰ্জ কৰিব ঠিক আছে সো সেই কথাটো কনসেপ্টটো ইউজ কৰি পেলাই ইয়াত আমি এই প্ৰবলেমটো সলভ কৰিম ঠিক আছে তো n = 1 by n into n plus 1 আছে তো ইয়াক আমি লিখি লব পাৰো 1 by n minus n plus 1 বুলি বলা মানে পাৰ্শিয়াল ফ্ৰেকশন ইউজ কৰিবলৈ কৰিব পাৰা নতুবা বাই ট্ৰায়াল মেথড দ্যাট মিন্স তোমালোকে চেক কৰি চাব পাৰা 1 by n minus 1 by n plus 1 যদি তোমালোকে আকৌ লগাই দিয়া ফাইনালি সিম্পলিফাই কৰা একে পাবা 1 by n into n plus 1 এ পাবা এতিয়া চোৱা আমি কৰিব গৈ আছো ফাৰ্স্ট সিৰিজ অফ পাৰ্শিয়াল সাম ক্যালকুলেট কৰিব গৈ আছো আৰু তাৰ লিমিটটো কি হয় আমি এক্সিষ্ট কৰে না চাব গৈ আছো কোনটো পইণ্টলৈ কনভাৰ্জ কৰে এটো চাব গৈ আছো তাৰ কাৰণে আমাক সিৰিজ অফ পাৰ্শিয়াল সাম এটা আমি কেনেকৈ লওঁ তোমালোকে জানাই sk যদি কোৱা কেনেকৈ লওঁ x1 plus x2 plus ... আমি xn লওঁ বা xk লওঁ ৰাইট সো ইয়াতে আমি sk বুলি কোৱা লগে লগে ইয়াত x1 x2 plus xk নাহে ইয়াতে a1 plus a2 plus ... ak আহিব ৰাইট সো হেতু কাৰণে আমি a1 ফাৰ্স্ট ক্যালকুলেট কৰো তো a1 ক্যালকুলেট কৰিলে কি পাবা 1 by 1 minus 1 by 2 that is 1 minus 1 by 2 পাবা তো a2 ক্যালকুলেট কৰা a2 ক্যালকুলেট কৰিলে কিমান পাবা 1 by 2 জাস্ট এনৰ জায়গা 2 পুট কৰা minus 1 by 3 তো সিমিলার ওয়েট a3 ক্যালকুলেট কৰিলে কি পাবা 1 by 3 minus 1 by 4 তো and so on তোমালোকে এনেকৈ ক্যালকুলেট কৰি গৈ থাকিবা নেক্সট তোমালোকে an minus 1 যদি ক্যালকুলেট কৰা ঠিক আছে তো কি পাবা an পাইছো 1 by n minus 1 by n plus 1 so an minus 1 ক্যালকুলেট কৰিলে কি পাবা জাস্ট n ৰ জায়গাত n minus 1 ৰিপ্লেস কৰা তো 1 by n minus 1 minus 1 by n পাবা ঠিক আছে এতিয়া তোমালোকে ভালকে মন কৰা আমি সিৰিজ অফ পাৰ্শিয়াল সামটো আমি লৈ লওঁ ঠিক আছে নাও ইয়াতে sn কি হ'ব সিৰিজ অফ পাৰ্শিয়াল সাম sn হ'ব 1 a1 plus a2 plus a3 plus ... ak হ'ব ৰাইট সো সৰি an হ'ব এতিয়া সোৱা
an or আগত কি আছে an minus 1 টার্মটো আছে right so ইয়াতে a1 কিমান পাইছা 1 minus 1 by 2 then a2 কিমান পাইছা 1 by 2 minus 1 by 3 a3 কিমান পাইছা 1 by 3 minus 1 by 4 then so on last an minus 1 টার্ম কিমান পাইছা an minus 1 টার্মটো তোমালোকে দেখা পাইছা ইয়াতে কিমান পাইছা ইয়াতে পাইছা an minus 1 টার্মটো পাইছা তো this term that is 1 by n minus 1 minus 1 by n then an to তোমালোকে দেখি আছা 1 by n plus minus 1 by n minus 1 এটা তোমালোকে যদি এই সামটো চোৱা সামটো কিমান হ'ব তোমালোকে চেক কৰিলে গম পাবা এই সামটো কি হ'ব এটোৰ কাটা যাব this with term will be cancel out এই minus 1 by 4 লগত ইয়াৰ a4 লিখা লগে তাতো minus 1 by 4 এটা পাবা হেতু লগত cancel যাব আৰু লাস্ট এই দুটা টার্ম যদি মন কৰা দেখিবা যে this term and this term will be cancel out ঠিক আছে okay and this term will be cancel out let me write it down once again so here n plus 1 asile ঠিক আছে here n plus 1 asile sorry etu cancel যাব এই 1 by n logon minus 1 by n cancel যাব ago 1 so 1 by n minus 1 term to cancel যাব keneke ইয়াৰ আগৰ term to যদি চোৱা এটো হৈছে a n minus 1 ইয়াৰ আগৰ term to কি হ'ব a n minus 2 হ'ব তাত to 1 minus 1 by n minus 1 term to থাকিব so সেই term to লগত এটো cancel যাব so ultimately to আমাৰ term left in this sum will be কি হ'ব 1 minus 1 by n plus 1 ঠিক আছে তো sn পালা গৈ তোমালোকে কিমান 1 minus 1 by n plus 1 এতিয়া আমাক কি কৰিব লাগে লিমিট টু এক্সিস্ট কৰে এনেকৈ আমি চাব লাগে n tends to infinity sn ক্যালকুলেট কৰা তো 1 minus 0 পাবা since n tends to infinity কি হ'ব 1 by n plus 1 to কোলে কনভার্জ কৰিব this will be convergent to 0 ঠিক আছে so ইয়াৰ পৰা তোমালোকে কি গম পালা this series of partial sum the partial sum of the series is 1 and that is limit exists so এই limit to exist কৰিব ঠিক আছে আৰু limit to exist কৰিব কোলে কনভার্জ কৰিছে 1 লৈ কনভার্জ কৰিছে so মই অলপ আগতে ডিসকাস কৰিছো যে series of partial sum to then sequence of partial sum to যদি convergent হয় আৰু যেটো লিমিট লৈ কনভার্জ কৰে series to সেই এটা লিমিট লৈ কনভার্জ কৰে ঠিক আছে so ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো so series summation n from 1 to infinity so 1 by n into n plus 1 is convergent হ'ব and this is it converges to 1 right so in this way you can deal with this kind of problems so series or concept like enake tumalage dhuniake bujibo lagibo ঠিক আছে সো একো অসুবিধা নাই ধুনিয়াকে তোমালোকে বস্তুবোৰ লাৰ্ন কৰি যোৱা মই কনসেপ্ট বিলাক ক্লিয়াৰ কৰি দিছো এতিয়া আমি এটা টেস্ট পঢ়িম তো টেস্ট নম্বৰ 1 ঠিক আছে তো তাৰ পিছত আজি ভিডিওটো সমাপ্ত কৰিম নেক্সট ভিডিওত আকৌ ৰিমেইনিং টেস্ট বিলাক পঢ়িম ঠিক আছে সো nth term test number 1 to check the convergence of test number 1 to check convergence of series ঠিক আছে টেস্ট নম্বৰ 1 nth term টেস্ট ঠিক আছে ফার্স্ট টেস্ট হৈছে এটো nth term টেস্ট nth term দুবাৰ লিখিছো nth term টেস্ট ঠিক আছে তো টেস্ট তো মন কৰিবা ইজি হয় ইমান টান নহয় জাস্ট টেস্ট বিলাক তোমালোকে মনত ৰাখিব লাগিব if summation n from 1 to infinity xn is convergent then limit n tends to infinity xn equal to 0 so এই টেস্টে কি কৈ আছে যদি এই সিরিজটো that means summation n from 1 to infinity xn to convergent হয় তেনে হলে limit n tends to infinity to xn কি হ'ব 0 হ'ব that means সিরিজটো যদি convergent হয় তাৰ পৰা কি ইমপ্লাই কৰিব that means কোৱা আছে then limit n tends to infinity xn equal to 0 হ'ব এটা ইয়াৰ যদি কন্ট্ৰাপজিটিভ এটো যদি স্টেটমেন্ট s1 বুলি দিও ইয়াৰ কন্ট্ৰাপজিটিভ স্টেটমেন্টটো যদি চোৱা কন্ট্ৰাপজিটিভ স্টেটমেন্ট ঠিক আছে কন্ট্ৰাপজিটিভ স্টেটমেন্টটো চোৱা তো কন্ট্ৰাপজিটিভ স্টেটমেন্টটো অফ s1 টো যদি তোমালোকে চোৱা তোমালোকে কি পাবা ইয়া কন্ট্ৰাপজিটিভ তো এটা স্টেটমেন্ট আছে সাপোজ s1 তো if আৰু স্টেটমেন্টটো কি হয় if p is true
then q true. So a statement to dia ase suppose if p is true then q2 statement ya jodi contrapositive statement to jodi contrapositive statement to soy ya jodi contrapositive statement to soy ya contrapositive statement to ki baba if p is true then q2 then yar contrapositive statement to ki hobo tomaloke bhalke mon koriba if q is not true then p is not true yar contrapositive statement to hoise etu not true ঠিক আছে so এই যেটো contrapositive statement or concept হয় তো এটো BSc ফার্স্ট সেমিস্টারত আছিল সো এই ফাউন্ডেশন ইন ম্যাথমেটিক্স বুকখন জুনে জুনে ভালকে পঢ়িছা সো তেওঁলোকে ধুনিয়াকে এই কথাখিনি বুজি পাব আৰু ভালকে কনসেপ্টবিলাক ধুনিয়াকে ক্লিয়ার হ'ব তেওঁলোকৰ বাবে ঠিক আছে এতিয়া সোৱা contrapositive statement কি কয় যে if p is true then q true যদি statement to mathematical statement to consider কৰা ইয়াৰ contrapositive statement of the statement s1 কি হ'ব if q is not true উলুটাকে চাব লাগিব if q is not true then p is not true হ'ব এতিয়া সোৱা এই statement to কি আছে if summation n from 1 to infinity xn is convergent then limit n tends to infinity xn equal to 0 এতিয়া এটুক যদি p বুলি ধৰা আৰু এটুক q বুলি ধৰা statement to তেনে হলে আমি উল্টাকে কলে কি কম the limit contrapositive statement to if then if q not true q to a to not true মানে কি x limit n tends to infinity xn equal to 0 আছে তো ইয়াৰ not true means কি হয় limit n tends to infinity xn not equal to যদি 0 হয় then p not true হ'ব p statement not true p statement to not true means কি summation n from 1 to infinity xn যেটো series হয় will be divergent that means এটা সিরিজৰ যদি আমি কনভারজেন্ট বা ডাইভারজেন্ট টেস্ট কৰিব লাগে কনভারজেন্ট চেক কৰিব লাগে আমি ডাইরেক্টলি চালেই হল যে লিমিট n tends to infinity xn equal to 0 যদি হৈ আছে সরি লিমিট n tends to infinity xn to যদি আমি টেস্ট কৰিবলে পাও this is not 0 তেতিয়া হলে আমি কি ক'ব পাৰো যে সিরিজটো ডাইভারজেন্ট হ'ব ঠিক আছে তো এই কথাখিনি তোমালোকে মনত ৰাখিব লাগিব আৰু কনভারজেন্সৰ কাৰণে সোৱা if summation n from 1 to infinity xn is convergent তো convergence যদি হয় তেতিয়া হলে আমি ক'ব পাৰিম যে limit n tends to infinity xn equal to 0 ঠিক আছে by considering this contrapositive statement now I am going to solve a problem which is related to convergence or divergence of a series আৰু সেই টেষ্টটো তোমালোকে ভালকে মন কৰিবা সেই প্ৰবলেমটো ভালকে চাবা ধুনিয়াকে এই টেষ্টটো বুজি পাই যাবা সো এটা প্ৰবলেম লৈছো test the convergence of the series so series to ki diya summation n from 1 to infinity 5n plus 2 divided by 3n minus 1 so etu convergence test koribo lage thik ase solution to soa here tomaloke je xn to mon kora xn to ki hoy 5n plus 2 divided by 3n minus 1 ase thik ase তোমালোকে লিমিট যদি n tends to infinity কৰি দিয়া xn equal to যেটো contrapositive statement অলপ আগতে কনসেপ্ট ইউজ কৰিছিল যে if limit n tends to infinity divergence criteria to 0 আছে limit n tends to infinity xn not equal to যদি 0 হয় then আমি কি পঢ়িছিল the series xn is divergent ঠিক আছে তো এই কথাটো পঢ়িছিল এতিয়া আমি লিমিটটো টেস্ট কৰিম লিমিট n tends to infinity xn সাম কিমান হয় সো লিমিট n tends to infinity লগাই দিয়া so n এটা কমন আহিব কমন লব লাগিব so 5 plus 2 by n again কি হ'ব n এটা তলত যদি কমন লও again 3 minus 1 by n so ultimately সোৱা n tends to infinity লোৱাৰ লগে লগে 2 by n converges to 0 if n tends to infinity again 1 by n converges to 0 as n tends to infinity so ইয়াৰ পৰা ultimately তোমালোকে কি পাবা this n and this n will cancel out so ultimately limit লৈ লোৱা লগে লগে এই টার্মটো কমপ্লিটলি 0 বনি যাব এই টার্মটো 0 বনি যাব as n tends to infinity so থাকিব কি 5/3 it is a 5/3 means non-zero number which is non-zero so ইয়াৰ পৰা by using this statement we can say that this series 5n plus 2 divided by 3n minus 1 is divergent so আমি যেটো ফার্স্ট n টার্ম টেস্ট হয় সেই টেস্ট লগাই পেলাই সেই টেস্টটো contrapositive statement টো ইউজ কৰি পেলাই আমি
যেটো গিভেন সিৰিজ দিয়া আছে তাৰ কনভাৰ্জেন্সটো টেষ্ট কৰিলো আৰু কনভাৰ্জেন্সটো টেষ্ট কৰি গম পালো যে সিন্স লিমিট n tends to infinity xn is non-zero that is 5/3 so therefore this series is divergent so next যেটো ক্লাস হ'ব next ক্লাসত আমি ৰিমেইনিং টেস্ট বিলাক আমি আলোচনা কৰিম আৰু উইদিন এ শৰ্ট টাইম সো এই ইউনিটটো খতম হৈ যাব যিকেইটা টেস্ট আছে সোনকালে ভিতৰত শেষ হৈ যাব ঠিক আছে এইখিনি বেছি টান টপিক নহয় বাট ইয়াতে কনসেপ্ট বিলাক লুকাই আছে যেবিলাক কনসেপ্ট তোমালোকে লাৰ্ন কৰিব লাগিব আৰু ফাৰ্স্ট ইয়াৰ কনসেপ্ট যিখন ফাউণ্ডেশ্যন ইন মেথমেটিক্স বুকৰ যিখিনি কনসেপ্ট আছে তুমি ষ্টেটমেণ্ট এণ্ড লজিক যিখিনি কনসেপ্ট আছে সেইখিনি ক্লিয়াৰ কৰিবলৈ যত্ন কৰিবা তো এইখিনি বুজাত তোমালোকৰ অসুবিধা নহয় ঠিক আছে সো নেক্সট ভিডিঅ'ত আকৌ লগ পাম